থানাত চাঞ্চলকৰ গুলীচালনাৰ ঘটনা। থানাৰ চৌহদত ব্লেংক ফায়াৰিং আৰক্ষীৰ গুলীচালনাৰ ঘটনা অস্বীকাৰ ADCP অমিতাভ বসুমতাৰীৰ। হয়, শনিবাৰে হাতীগাঁও থানাৰ ভিতৰত সংঘটিত হোৱা গুলীচালনাৰ ঘটনাই সৃষ্টি কৰিছে তীব্ৰ চাঞ্চল্য। নিশা প্ৰায় 7 বজাত থানাৰ চৌহদত গুলীৰ শব্দ শুনি একাংশই খবৰ দিছিল সংবাদ মাধ্যমক। নিশা তেতিয়া 9 বাজিছিল, থানাৰ চৌহদৰ পৰা শব্দ আহিছিল গুলীৰ, কিন্তু সেয়া গুলী নে অইন কিবা ধৰিব পৰা নাছিল স্থানীয় লোকে, সেইবাবে খবৰ দিছিল সংবাদ মাধ্যমক। অভিযোগ মতে SI পৱন কলিতাই শূন্যলৈ গুলীচালনা কৰিছিল থানাৰ চৌহদতে। আতংকিত হৈ পৰিছিল স্থানীয় লোক। নিজৰ চাৰ্ভিছ ৰিভলভাৰতে ফায়াৰিং কৰা ইঞ্চিডেণ্টটো খবৰ মানে আমি ট্ৰাইবেলাম ইনকোৱাৰী কৰি পেলাই আমি তেনেকুৱা একো নাপালোঁ। থানাসমূহত এটা বিয়া হৈ আছিলে, তাতে ফটোগ্ৰাফ পঠাইছিল বুলি ক'লে, আৰু থানাত সেইটো সময়ত অচি নিজে আছিলে, গোটেই ৰাতি ডিউটি কৰি আছিলে। তেনেকুৱা ঘটনা হোৱা নাই, আৰু আমি গোটেই চেক কৰিলোঁ হাতীয়াৰবোৰ, তাতে তেনেকুৱা আমাৰ মিছকাল হোৱাৰ কোনো ঘটনা আমি। ঘটনাটো বিয়পি পৰাৰ পিছতে থানাৰ ভাৰপ্ৰাপ্ত বিষয়াৰ লগতে শীৰ্ষ আৰক্ষী বিষয়াইও আৰম্ভ কৰিছিল তদন্ত। জেৰা কৰিছিল SI পৱন কলিতাক। ছাৰ্ভিছ পিষ্টলৰ আটাইকেইটা গুলীয়ে মজুত আছিল পৱন কলিতাৰ হাতত। নিশা প্ৰকৃততে হৈছিল কি? প্ৰাথমিক তদন্তত কি পালে ADCP অমিতাভ বসুমতাৰীয়ে? তেনেকুৱা শব্দ ফটফট এনেকুৱা শব্দ শুনিছোঁ, খুব ডাঙৰকৈ হোৱা নাই, আৰু হুলস্থুল পৰিৱেশটো আমি পূৰা শুনিছোঁ, আৰু কি হৈছে আৰু ওলাই যোৱা নাই, তেনেকৈ গম নাপাওঁ আৰু। আৰক্ষীৰ মতে থানাৰ কাষতে থকা এইটো মনীষা বিবাহ ভৱনৰ পৰা আহিছিল ফটকাৰ শব্দ। ইতিমধ্যে আৰম্ভ কৰিছে উচ্চ পৰ্যায়ৰ তদন্ত। তদন্তৰ পিছতে ওলাই পৰিব কোন সঁচা কোন মিছা। ভিডিঅ' জাৰ্নেলিষ্ট শ্যামলৰ সৈতে ইফতিকাৰ চৌধুৰীৰ ৰিপৰ্ট, প্ৰাগ নিউজ।